নমস্কার সপোনার আকাশ হয় মজিয়ালে আপনার সকলকে স্বাগতম জানাইছো। আজি মোর সত্যি উপস্থিত আছে অসমৰ নবপ্রজন্মৰ এগৰাকী প্রতিভাশালী অভিনেত্রী উন্মেষা গৌতম অধ্যাপক। স্বাগতম জানাইছো উন্মেষা। থ্যাংক ইউ সো মাচ। আমি বহুত দিনৰ পৰা এটো কৰিমকে এট লাষ্ট আজি আমাৰ কৰা হৈছে। হয়, বেগম জান ধাৰাবাহিকখনৰ লগত আপুনি জড়িত হৈ আছে, এটা বিশেষ চৰিত্ৰত অভিনয় কৰি আছে আৰু ধাৰাবাহিকখন লৈ পেলাই বহুতো বিতৰ্ক হৈছে, তো এই বিষয়ে কথা পাতিম। প্রথম আপনার বায়োগ্রাফিটা জানি লোক খুঁজছি, আপনার জন্ম কত আছে? মূর জন্ম যোরহাট, মূর ঘর যোরহাট। মানে যোরহাটত জন্ম হয়েছো, স্কুলিং করেছো যোরহাটর ডন বস্কো, তারপর আসাম রাইফলস, তারপর গ্রাজুয়েশন ইগনো। জন্মদিন বলে কত? 18 জুলাই। 18 জুলাই। আর ঘর কোন কোন আছে ফ্যামিলি? ঘর মূর জয়েন্ট ফ্যামিলি হয়, মা দেউতা ভন্টি আছে, আইতা আর খুড়া। অভিনয় জগতত এটা যেহেতু বহুখিনি কাম করেছে, আপনি কেনেকে কোরপা কেনেকে আরম্ভ কৰিছিলে? অভিনয় কেনেকে বা প্রশিক্ষণ লৈছিল নেকি? একো তেনেকুৱা এক্টিং কোর্স করা নাই। মই একচুয়ালি মই ইমান জলদি আরম্ভ করিম বুলি ভাবা নাছিলো। মই এইচএস কৰি থাকোতে এটা শ্যুট কৰিছিলো অনুপ বৰুৱা ফটোগ্রাফার, তো অনুপ দাৰ তাত এটা শ্যুট কৰিছিলো। শ্যুটটো কৰি থাকোতে অনুপ দাই মোক কলে, উদয় শঙ্কৰ স্যার কোরিওগ্রাফার জংকার স্টুডিওত একটা ওয়ার্কশপ পাতিছিলে, সেই ওয়ার্কশপটোত মই পার্টিসিপেট করেছিলো। তো তাতে যে মোৰ অলপ সলপ গ্রুমিং উদয় দায়ে করাইছিলে, তাতে রাজেশ দাহত আহিছিলে, প্রস্তুতি বা উৎপল দা, গোটেই ভাল ভাল এক্টর এক্ট্রেস ডাইরেক্টর গোটেই একজন তাতে আহিছিলে। আর তারপরা মই রেঙনিত ফর সিরিয়ালখনের চান্স পাইছিলো, সেই ওয়ার্কশপটো করার পিছতে চান্স পাইছিলো 2016। মানে এতিয়ালৈকে বর্তমান সময়লৈকে বহু কেইখন ধারাবাহিকও কৰিছে, নাটকটো কৰিছে নেকি? নাটক মই নাটক করা নাই, মই স্টেজ শো করা নাই। কি কি ধারাবাহিক কৰিলে? মোৰ ফার্স্ট সিরিয়ালখন আছিলে কোন মোৰ আপোন, রেঙনি চ্যানেলত। তারপিছত কৰিছিলো মই প্রেমানন্দ, বেগম জানখন একচুয়ালি মোৰ 3 নম্বৰ মেগা সিরিয়াল হয়। মাজত মই প্রজাপতি কৰিছিলো, তাৰপিছত আর এখন সিরিয়াল করেছিল, ছবি করেছে নাকি? সিনেমা মই রিসেন্টলি যোৱা বছৰ এখন কৰিছে, এখন রিলিজ হোৱা নাই। প্ৰাগ নিউজৰ সঞ্জীৱ নারায়ণ, তেওঁ প্ৰডাকশ্যনৰ হয়, মৃন্ময় শইকীয়াই ডাইৰেক্ট কৰিছে। কি নাম এখন? জীৱনৰ সন্ধানত বুলি। রিলিজ হোৱা নাই এতিয়ালৈকে। এখন একচুৱেলি 22 ছেপ্টেম্বৰ রিলিজ হোৱা কথা আছিলে, কিন্তু লকডাউনৰ কাৰণে মোষ্ট প্ৰবেবলি চাগে নেক্সট ইয়াৰ রিলিজ হ'ব। বেগম জানৰ কথালৈ আহোঁ। বেগম জানক লৈ বহুতো বিতৰ্ক হৈছে, কি কব বিতৰ্কবিলাকৰ ওপৰত কি কব? একচুৱেলি মানুহে বস্তুটো বহুত কমিউনেল কৰি দিলে, নেচোৱাকেই কৰিছে বুলিয়ে ক'ম, কাৰণ যেতিয়া ফাৰ্ষ্ট এপিছডটো বাজিছে, বাজাৰ পিছত একচুৱেলি এটা চিন আছিলে সৰু, এনেকে গণেশৰ মূৰ্তিজন পৰি গৈছে, তো মানুহে নেক্সট এপিছডটো নোচোৱাকেই ভাবিলে কি যে সেইটো বস্তু মানে লাভ জিহাদ প্ৰমোট কৰিছোঁ, কৰি পেলাই আমি সেইটো পেলাই দিয়া টাইপ কিবা কিবি কৰিছিলে। কিন্তু একচুৱেলি নহয়, যোনখিনি মানুহে ছেকেণ্ড এপিছডটো চাইছে তেওঁলোকৰ ক্লিয়াৰ হৈ গ'ল, আৰু তাৰপিছত চিৰিয়েলখন ভালকেই চলি আছে এতিয়া। আপোনাৰ যিটো চৰিত্ৰ, হয় চৰিত্ৰটোৰ বিষয়ে অকণমান জনাওক। মোৰ চৰিত্ৰ কেনেকৈ লাভ কৰিলে, কেনেকৈ আৰম্ভ কৰিলে চৰিত্ৰটো? অ'কে, মোক ৰাজেশ দাই ফোন কৰিছিলে, এখন চিৰিয়েল আৰম্ভ হৈছে পৱন দাৰ ডাইৰেকশ্যন। মই পৱন দাৰ লগত আগতেও প্ৰেমানন্দখন কৰিছিলোঁ, এখনৰ স্ক্ৰিপ্ট লিখিছে প্ৰণৱ দাৰ লগতো প্ৰেমানন্দ কৰিছিলোঁ, তেওঁ এক্টিং কৰিছিলে এটা। তেতিয়া ৰাজেশ দাই ফোন কৰি পেলাই ক'লে কি যে এনেকৈ সিরিয়াল এখন স্টার্ট করি, তোক জানাম। মই কলো কি ফাইন, মই যোরহাটত থাকোতে মোক ফোন কৰিছে, নগাঁওত শ্যুটিং হব, তো কথা পাতিবি পবনৰ লগত। আমি কথা চথা পাতি ডেট সেট ফিক্স হল। মোৰ কেৰেক্টাৰৰ নামটো পাঞ্চি, আমাৰ এটা জয়েন্ট ফেমিলি, মোৰ বৰ্তা, সৰি মোৰ দেউতা খুড়া, তো মই প্ৰীতিবাৰ ভণ্টি হৈছোঁ, তো আমি তিনিজনী ছোৱালী এটা ল'ৰা ফেমিলিটো ঘূৰি আছে। তেনেকুৱাই মাজতে এতিয়া মই নাইকিয়া হৈ গৈছোঁ, আকৌ আহিম, আকৌ আৰম্ভ হ'ব শ্বুটিং। এতিয়ালৈকে বহুকেইখন যিহেতু ধাৰাবাহিক কৈছে, যদি কিবা সংলাপ এটা এইখিনি মুহূৰ্তত শুনিব বিচাৰে দৰ্শকে? একচুৱেলি অনেষ্টলি কৈছোঁ, যেনেকুৱা ধৰণৰ চিৰিয়েলবিলাক কৰিছোঁ নহয়, কিন্তু এনেকুৱা ডাইলগ নাই মানে ডাঙৰ। এতিয়া আপুনি আৰু মই যেনেকৈ কথা পাতি আছোঁ, মই যিমানকেইটা কেৰেক্টাৰ কৰিছোঁ চবতে ডে টু ডে আমি যেনেকুৱা হেৰি কৰোঁ ন, তো তেনেকৈতো মনত মোৰ একদম এতিয়া পৰা নাই এটা ডাইলগ। নতুন ইয়াৰ পিছত পৰিকল্পনা কিবা? ইয়াৰ পিছত একো প্ল্যান করা নাই, বিকজ মই এতিয়া পঢ়িও আছো, সেইকাৰণে একো প্ল্যান তেনেকৈ করা নাই, চাওঁ কি কৰোঁ। এবাৰ চাগে চান্সটো পালে এবাৰ আকৌ এবাৰ বাহিৰত গৈ পেলাই নিজকে পলিশ কৰিব ট্ৰাই কৰিম, অলপ শিকিব মন আছে, চাই লওঁ কি হয়। এনেকৈ ষ্টেটিকলি একো প্ল্যান করা নাই এতিয়ালৈকে। প্ল্যান করা নাই, এনে ধৰক যদি সোধা যায় ভৱিষ্যত পৰিকল্পনা বুলি ক'লে? অ'কে, এক্টিংটো একচুৱেলি এক্টিংটো ইমান জলদি আৰম্ভ কৰিম বুলি ভাবা নাছিলোঁ। এক্টিং কৰে যদিও প্ৰফেচনেলি এক্টিংটো নলয়,
বেলেগ এটা প্ৰফেশ্যন থাকি পেলাইও কয় বা কোনোবাই ভাবে যে মই এক্টিঙো কৰি থাকিম বা এইটো বেলেগ এটা প্ৰফেশ্যনো চলাই লৈ গৈ থাকিম আপোনাৰ তেনেকুৱা কিবা প্লেন মই এতিয়া এই মুহূৰ্তত মই এক্টিঙে কৰিম বুলি ভাবি আছোঁ এখন এটা প্লেন কৰা নাই চাওঁ যদি কিবা হয় সৰুৰ পৰা এক্টিঙৰ মানে হেৰি কৰিছিল নেকি ভাবিছিল নেকি নাই নাই তেনেকুৱা একো নাছিল একচুৱেলি এনেকৈ টিভিত যে দেখোঁ নহয় চবকে ইমান ভাল লাগে মোৰ টিভিত ওলাবলৈ বিৰাট মন আছিলে তো মন আছিলে কাৰণে শ্বুটটোত কৰিছিলোঁ মই এংকাৰিং কৰিছিলোঁ কৰ্পৰেট ইভেণ্ট যোৰহাট জিমখানা ক্লাবৰ মই কণ্টিনিউছলি কেইটামান শ্ব' এংকাৰ কৰিছিলোঁ তো সেই এংকাৰিং কৰি থাকোঁতে অলপ চলপকৈ চান্স এটা পালে কৰিম আৰু এই হাই ছেকেণ্ডেৰী দিয়াৰ পিছত যে ৰিজাল্ট নিদিয়ালৈকে দুমাহমান যে ব্ৰেক পায় সেই ব্ৰেকটোত আহি পেলাই মই ৱৰ্কশ্বপটো কৰিলোঁ তো মই ৰিজাল্ট দিয়াৰ আগতে মই এখন চিৰিয়েল পাই গ'লোঁ এইচএছ তো একো তেনেকুৱা প্লেনিং নাই এতিয়া ধৰক অভিনয় জগতখনলৈ আহিবলৈ হ'লে বহুতে ষ্ট্ৰাগল কৰিব লাগে বহুত যথেষ্ট ষ্ট্ৰাগল কৰিব লগা হয় আৰু কোনোবা এজন ব্যক্তিও থাকে যোনে সহায় কৰি লৈ গৈ থাকে আগবঢ়াই লৈ গৈ থাকে আপোনাৰ তেনেকুৱা কোনোবা গুৰু হিচাপে কাৰোবাক ভাবে নেকি বা কাৰোবাৰ নাম ক'ব বিচাৰিব নেকি মোৰ বা আপুনি কিমান কষ্ট কৰিব লগা হৈছিলে কষ্টটো অভিয়াছলি চবেই কষ্ট কৰিছে দেই মই নিজে দেখিছোঁ বা অভিয়াছলি মই নিজেও বহুত কষ্ট কৰিছোঁ মোৰ কনষ্টেণ্ট ছাপৰ্টটো মোৰ দেউতা সৰুৰে পৰা একো বস্তুত মানে না কোৱা নাই মোৰ দেউতা প্ৰফেচাৰ হয় প্ৰফেচাৰ হোৱাৰ পিছতো মই কেতিয়াও ভবা নাছিলোঁ যে মোক ইমান ফ্ৰীডম দি পেলাই এইটো বস্তু এনেকৈ আগবঢ়াই নিব আৰু মেণ্টৰ হিচাপে সদায় ৰাজেশ দা আছে উদয় শংকৰ দা আছে একচুৱেলি তেওঁৱে মোক মানে ষ্ট্ৰেংথটো তেওঁৱে দিছে পাৰিবি নোৱাৰোঁ বুলি নাভাবিবি কৰিব লাগিব তই তো সেইকেইজন মানুহে ঠিক আছে জানিলোঁ ভাল লাগিলে এইখিনি কথা আৰু বেগম জানক লৈ শুভেচ্ছা জনাইছোঁ থেংক ইউ চ' মাছ আৰু দৰ্শকেও এতিয়া বৰ্তমান বিতৰ্কবোৰ বুজি পাইছে চাই পেলাই ভালকৈ একচেপ্ট কৰিছে চিৰিয়েলখন আপোনাৰ চৰিত্ৰটোকো আঁকোৱালি লওক সেইটোৱে বিচাৰোঁ কথা পাতি থাকিম আৰু সেইটো ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ আন এটা ভিডিঅ'ত আকৌ কথা পাতিম